সমস্ত আপোনালোকৰ খবৰ কেনে আপোনালোকে নিশ্চয় খবৰ ভাল মোৰো খবৰ ভাল আপোনালোকৰ খবৰ আজি এটা ভাল এটা ভিডিঅ' এটা দেখাবলৈ গৈ আছোঁ আপোনালোকক বহুত ইণ্টাৰেষ্ট আৰু ভাল হ'ব আশাকৰ্মী যিখিনি আমাৰ আশাকৰ্মী আছে সেই আশাকৰ্মীবোৰৰ অসম চৰকাৰে মোবাইল এটাকে দিছে লাভা মোবাইলটোৰ সম্পূৰ্ণ ফিচাৰ্ছখিনি ভালকৈ দেখুৱাম আৰু সকলোৱে বুজি পাব তো বলক ভিডিঅ'টো আৰম্ভ কৰিম আৰু আনবক্সিং কৰিম বলক এইখনেই হৈছে এইটো মোবাইল লাভা মোবাইল তো লাভা মোবাইলৰ আনবক্সিং কৰাৰ আগতে চাইছ গোটেইখিনি এটা কাটি মেলি ভালকৈ চফা কৰি ধুনীয়াকৈ উঠাই দিওঁ পলিথিনটো উঠাই লওঁ আৰু বাকীডোখৰ আপোনালোকক দেখা যায় চাই থাকক কি মজা ধুনীয়া এটা ভাল মোবাইল এটা দিছে মডেলো ধুনীয়া দেখিছেনে লাভা ৱাও ভাল লাগিছে দেই তো উঠাই লওঁ উঠি লওঁ উঠি গ'ল দেখিছেনে বৰ টান দেই বা কইলডালৰ টান উঠি লওঁ মজা লাগিছে কিন্তু দেই দেখিছেনে দুইফালে পেকিংটো ভাল এটা পেকিং দিছে ধুনীয়া পেকিং এটা বহুত মজা লাগিছে চাওক এই আমাৰ কল্পনা বাইদেউৰ মোবাইল হয় ইয়াত আনবক্সিং কৰিছোঁ বাকী চাওকচোন মোবাইল চিম এইবোৰ লগাবলৈ দিছে এইখিনি ফিচাৰ্ছখিনি কি আছে কেমেৰা আছে ফিংগাৰ আছে এইখিনি গোটেইখিনি ফিচাৰ্ছখিনি আছে তো আৰু ভিতৰডোখৰ দেখুৱাওঁ আপোনালোকক ৰ'ব খুলি লওঁ চাওক এয়া মোবাইল আহি আছে চাওক বৰ ইণ্টাৰেষ্টেড মজা লাগিছে দেই চাব দেই এক্সাইটেড চাব চাওক ইয়াত চাবি কাঠি আছে আৰু ইয়াৰ কভাৰ বেক কভাৰ দেখিছেনে এইটো বেক কভাৰ আৰু এইডাল হৈ গৈছে মোবাইল আমাৰ অসম চৰকাৰে দিয়া মামায়ে মোবাইল প্ৰত্যেকটা আশাকৰ্মীক এয়া নতুন মোবাইল দেখিছে মজাৰ চাইনিং চক নাই কি মজা এটা ভালেই লাগিছে কিন্তু দেই ইটিং কৰা নাই কিন্তু মজা লাগিছে ভাল লাগিছে কিন্তু বহুত মানুহে মোবাইল চলোৱা নাই সৰু মোবাইল কিপেড মোবাইল চলাই আছিলে আশাকৰ্মী এটা কাৰণে ভাল হ'ব বা মোবাইলখিনি চলাবলৈ পাব ডাঙৰ মোবাইল এটা এই চাৰ্জাৰ দেখিছে আৰু ইয়াৰ হেডফোন দেখিছে ভালেই আছে কিন্তু দেই বেয়া লগা নাই একদম ধুনীয়া চাবিছেনে আজিকালি হেডফোন নিদিয়ে প্ৰায় মোবাইলত তো পাইছোঁ কাৰণে বহুত ধন্যবাদ দেখিছেনে তো ইয়াত চাওক ধুনীয়াকৈ চাওক এটা মই দেখুৱাম ইয়াক চিম লগাই পেলাই প্ৰথমতে চিম লগাব লাগিব ইমেইল ID খুলিব লাগিবতো তো বৰ্তমান এয়া চাওক এইখিনিত এয়া হ'ল দেখিছে এয়া চাবি কাঠি মানে তলা হ'লে চাবি কাঠিটো খুলিবই লাগিব ন সেইকাৰণে তলাত চাবি কাঠি লাগিব সেইকাৰণে তলা কাঠি চাবি কাঠি লগাই দিওঁ আৰু চাবিটো খুলিম এয়া চাওক মজা না এক সুন্দৰ পৰিৱেশ কি মজা লাগিছে কিন্তু দেই ভাল লাগিছে আপোনালোকৰ ভিডিঅ'টো ভাল লাগে প্লিজ শ্বেয়াৰ কৰিব লাইক কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিব চেনেলটো যদি এতিয়ালৈকে চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিয়কচোন বহুত মানুহে ছাবস্ক্ৰাইব নকৰে চেনেলটো শ্বেয়াৰ নকৰে শ্বেয়াৰ কৰি দিয়কচোন বহুত কষ্টত কৰিবলগীয়া হয় কিবা এটা মোবাইল এটা ভিডিঅ' এটা বনাবলগীয়া বহুতখিনি ভাবি চিন্তি ভিডিঅ' এটা বনাবলগীয়া হয় তো সেইকাৰণে আপোনালোকে চাওক আৰু যিমান পাৰে শ্বেয়াৰ কৰিব চাওকচোন এনেকুৱা আশাকৰ্মী কিমান কৰ্মী আছে সকলোৱে আশাকৰ্মী কিমান মনত আজি ভাল লাগিছে কিমান আনন্দ লাগিছে মোবাইল কিপেড মোবাইল এটা চলাই আছিলে আজি চলাব পাইছে এণ্ড্ৰইড মোবাইল চাওক এই দেখেন ইয়াত চিমখন লগাম আৰু এইটো মোবাইলৰ পৰা খুলিব লাগিব এইটো মোবাইলৰ পৰা খুলি ইয়াত লগাব লাগিব চাইছ তো খুলি লওঁ চাওক খোল খাই গ'ল চাওক এক সুন্দৰ খুলি দিলোঁ পিং ওলালে এইডাল ওলাই গ'ল চিমডাল ইয়াত লগাম এতিয়া চাওক মিলাই মিলি কৰি লগাই দিলোঁ ধুনীয়াকৈ কল্পনা বাইদেউ একদম ধুনীয়াকৈ ছেটিং কৰি দিম যাতে সি চলাব পাৰিব চাওক দেখিছেনে কেনেকুৱা লগাই কি কথা চিমখন লগাইলোঁ চাওক এতিয়া অন কৰি দিওঁ সেয়া লাভা ওলাই গ'ল মানে মডেল ভাল লাগিছে এণ্ড্ৰইড লাভা মডেলটো ভাল চাওক এক সুন্দৰ মোবাইল মজা লাগিছে দেখিছে কি মজা এটা মোবাইলৰ কেমেৰা হৈ গৈছে 13 MP আৰু বেক কেমেৰা 5 MP ডিছপ্লে 6.5 ইঞ্চি বেটেৰী 5000